নমস্কাৰ সকলোকে নমস্কাৰ অন্যটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ সুপ্ৰভাত ঘৰ আহি পাই গ'লোঁ কালি আহি পাওঁতে 11:30 বাজিলে ৰান্ধি বাঢ়ি খাই শুওঁতে বাজিলে আপোনালোকৰ কিমানমান সময় হ'ব দেই মানে তাৰ পৰা মই মাছ লৈ আহিছিলোঁ গতিকে চব্জি একো বনোৱা নাই অকল ভাতকেইটা পাতি দিলোঁ মানে এওঁ পাতি দিলে ক'লোঁ মই হাত ভৰিও মুখ চুখ চেঞ্জ কৰোঁ মানে কাপোৰ কানি চেঞ্জ কৰোঁ মানে তুমি ভাতটো পাতি দিয়া বুলি ক'লোঁ এওঁ পাতি দিলে আমাৰ এওঁ বনোৱাত বিৰাট ভাল এলাহ নকৰে মানে গতিকে তেওঁ পাতি দিলে মই আৰম্ভ কৰি পাছত মাছটো অলপ গৰম কৰি পেলাই তেনেকৈয়ে ভাত খালোঁ কালি ৰাতি ভাতহে ৰাতি তেনেকুৱা ভাত খোৱা নাযায় ঐ তুমি ইমান ধুনীয়া চৰা এটা উৰি আছা ফুলজোপাত অকণমানিকে তাৰপিছত ঘৰ আহি পালোঁহি ৰাতিপুৱা সোনকালে উঠিলোঁ উঠি এতিয়া চাহ তাহো খালোঁ ভিডিঅ'টো আৰম্ভ কৰোঁতে অলপ দেৰি হৈ গ'ল এতিয়া 10 বাজিলে তথাপিতো বোলো ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ঘৰলৈ আহিছোঁ যেতিয়া ঘৰৰ সকলোৰে ভাল দেউতানো আৰু ক'ত হেৰি আঁঠু বিষটো দেউতাৰ ভালেই নোহোৱা হ'ল বা সেইটো অসুখটো বৰ সোনকালে ভাল হোৱা বেমাৰো নহয় ভাল নহয়ে কিজানি একেবাৰে নিৰ্মূলো নহয় অলপ মাজে মাজে ভাল পাই থাকে মাজে মাজে হৈ থাকে আৰু এতিয়া ৰন্ধা বঢ়াত লাগিম কালি ৰাস চালোঁ এতিয়া বুঢ়াত অলপমান ৰাস চালোঁ অলপ হেৰি ৰাখি থৈছোঁ অলপ মিউজিক বাজি আছে মিউজিকটো কেনেকৈ কাটিব পাৰোঁ চেষ্টা কৰোঁ কাটিব পাৰিলে মই ৰাসৰ ভিডিঅ' ক্লিপছটো দি দিম বাৰু কালি অলপ এনেই ঘূৰিলোঁ ৰাস চালোঁ বুঢ়াত অলপ ধুনীয়াকৈ ৰাস পাতিছে তাতে চালোঁ আৰু বেলেগত ক'ত ক'ত চাব পাৰোঁ নাজানো কালি বুঢ়াত অলপ ৰাস চালোঁ আৰু ঘৰলৈ আহিলোঁ এতিয়া ব্ৰেকফাষ্ট কৰি ল'লোঁ ৰুটি বনালোঁ চুজি বনালোঁ লুচি আৰু চুজিৰ লগত চাহ খালোঁ খাই বোলো ঘৰত চিলিং লগাই আছে হা কি কমলাটো অ' সেইজোপা সেই কি তেনেকৈ চিঙাত মই কেইটামান চিঙি নি থৈছোঁ এটা টেঙা আছে ববিয়ে তাকে কৈ আছে তাৰপিছত বোলো যাওঁ ভিডিঅ'টো আৰম্ভ কৰি দিওঁ ঘৰৰ চিলিঙৰ কাম আৰম্ভ কৰিছোঁ চিলিঙৰ কাম আছিলে পাৰিলে ঘৰটো ল'ব লাগে সোনকালে বৰ দিগদাৰ হৈছে সেইকাৰণে ঘৰৰ চিলিঙৰ কামো আৰম্ভ কৰা হৈছে অ' ববি কাটি কাটি অঁ এতিয়া খাবৰ কাৰণে নেকি ববিয়ে ঢুকি নাপায় হয় টেঙা ছিঙিবলৈ জঁপিয়াই আছে ডাল নিছিঙিবা আকৌ সেইকেইটা পিছত মই ছিঙি দিম তুমি এতিয়া খোৱাকেইটা ছিঙি লোৱা হা লগি লাগি থাকোঁ যাওঁতে মই কি কৈছোঁ জানো কেঁচিয়েদি কাটি নিব লাগিব নহ'লে হেৰিটো গুড়িটো ফাটি ফাটি যায় হাতেদি ছিঙিব নালাগে তুমি এতিয়া যদি খোৱা সেইকেইটা হেৰি কৰি লোৱা ইমান টেঙা চাওঁ ব্ৰহ্ম টেঙা এতিয়া হেৰি কৰোঁ দিয়া নেমু কিনাতকৈ ইয়াৰ লৈ যাওঁ গুড়িটো খালি হেৰিয়ে কাটি কাটি নিব লাগিব কেঁচিয়েদি তেতিয়া হেৰি হ'ব হয় নহয় নাই চাওঁ কিমানকেইটা নিব পাৰোঁ দালিৰ লগত চেপি খাবলৈ বিৰাট ভাল লাগেতো মা কি ফুটি ফুটিটো আজি তোমালোকে আহিছে কিমান কামৰ পৰা ৰেহাই পাইছে মা মোৰ বিষয়ে কিবা বেলেগকে কিবা কৈ থাকে বুলি কৈছে ববিয়ে বেয়া পায় আমাৰ ঘৰলে আহি নহয় তাত তাৰমানে নেটৱৰ্ক নাপায় নেটৱৰ্ক নাপায় পাহৰে আৰু ববি আজি ইমান টেষ্টিকৈ টেঙা বনাইছে আমাৰ সেই মস্ত টেঙা টেঙা এজোপা আছে দেখাত কমলা নিচিনা সকলোৱে কমলা কমলা বুলি কৈ আছিলে তেতিয়া দিওঁতে নহয় কিন্তু কমলা পদুনা পাত জলকীয়া ঘৰৰে জলকীয়া মায়ে থৈছিলে মাও খালে দেউতাই খালে দেউতাই বেছ খালে মই জলকীয়া খাব নোৱাৰো জলকীয়া খাব নোৱাৰো মই এনে খালি টেঙা খালো তথাপিও অকণমান খালে মায়ে টেঙা বুলিব বেলেগ টেঙা খালো মা কিন্তু ভাল লাগিছে খাই মই টেঙা খাব পাৰিলে কিন্তু মোৰ মুখৰ ঘাটো ভাল লাগে চি ভিটামিন থাকে যে খাবলৈ আৰু এই জিকা এডাল আছে ইমান লম্বা লম্বা
এতিও আছে জিকাডাল মরা নাই হয়তো গছখিনি একদম কোল্ডে গেছ বগাই আছে ভিন্ডুয়ে ঘরতে জলকীয়া আছে ভিন্ডুয়ে তথাপি ভিন্ডুয়ে জলকীয়া লৈ আছে জলকীয়াখিনি খুলি দিব লাগিব দিয়ে খুলি বাসনত ধুই থৈ দিব লাগিব ন নধুলে হ'ব নেকি এয়া জলকীয়া এইটো জলকীয়া পকা আছে নে নাই পকা নাই সাৰ দিয়া পেটত পুৰে মুখত নুখুলিলেও মোৰ কিনা জলকীয়া খাবলৈ ভয় লাগে মোৰ ঘৰকেইটা ভাল আজি আজি পানী ভৰ্তি কৰি থৈছোঁ আৰু ভাল বস্তু আছে মোৰ বেঙেনাডাল দিম বুলি ভাবিছোঁ তামোল কালি আইন নামৰ পৰা আনিছিলোঁ মাহঁতে নাখায় মহে কামে দিয়া তামোল আহি আছো আহি আছো আহি আছো এয়া জলকীয়া চিঙা হ'ল জলকীয়া এইজোপা গছতে ইমান জলকীয়া লাগি আছিলে পকি আছিলে কিবা মাহঁতে কি কৰে কি কৰে মায়ে মই কামত ধৰিছোঁ অলপমান পেলনীয়া চিমেণ্টৰ বস্তাবিলাক এইয়া পাৰি পাৰি দিছোঁ এনেকৈ এতিয়া বনবোৰ নগজে বনবোৰ মৰি যায় এনেই পেলনীয়াহে হৈ আছে সেইকাৰণে পাৰি দিছে আৰু এখন ইমান উঁয়ে খাইছে এইবোৰ বেৰাখন এইবোৰ এচ এতিয়া উঁয়ে খাইছে এবাৰ তুমি দেখিছা নাই এই কুঁহিয়াৰ দুবাৰচোন কি লাগি আছে এইবিলাক কি লাগিছে সেয়ে চোৱা শামুক সোপা অঁ ক'ৰপৰা আহিলে কিটা শামুক বেপাৰীটো কৈছে নহয় মোক কাটি পেলাব দিয়া নাই কৈছে যদি তাৰমানে হেৰি হয় এই ইয়াতে যিটো কুঁহিয়াৰ চেপে যে তাৰ ঘনীয়েকটো তাৰমানে আমাৰ এই যে চাউল বিক্ৰী কৰে এই তোমাৰ তাৰ ভাগিনে হয় সেইদিনাখন আহিল চাউল নিবৰ কাৰণে আহি পেলাই মোক ক'লে আৰু হেৰি কুঁহিয়াৰকেইডাল কাটি নেপেলাব তাৰপিছত মোৰ ওচৰত তিনিডালমান আছে কৈছে বটল এটা দিয়ক চেপি দিম ধুনীয়াকৈ চেপি এক বটল উলিয়াই দিছে অঁ নিদিওঁ এই বেছি অঁ বেছি দিব তেজপুৰত হোৱা নাই কাটিব মানা কৰি থৈ গৈছে শামুকৰ পৰা এই এইটো ক'ত উঠিছেগৈ চব খাই পেলাব লাউৰ কলি দিছে মৌচুমী আছিলে এইডালৰ পানী দিম দে অঁ সেইডালত মানে খুটি মাৰিব লাগিব তাতে বাঁহৰ খুটি এটা মাৰি দিলে সেই খুটিটো কাটি খুটিটো দিয়ক কেনেকে মাৰিবা লাঠি লাগিব লাঠি লাগিব সেইডাল সোমাই দিলে চাফ কৰি আছে শাহু এক বয়েক লাই হাল টেঙা
Parigol. Moy, koi asu. Pari mana? Pari. Bolasen aja. Asu. Bolasen. Ini bos tuan ya sebakam hekehane. Kalau mampu boleh kemboyan apa? Tindu kane aku betul betul. Kalau kemboyan tak ada kalau kamu lagi su. Kami sami itu. Iya bos. Nih je, kau ilah siapa kan ni? Iman bon gose, upah na tu mana? Ada korau bis kalau dim, aku bawa manpai. Kita restoran tu bosta pergi le.
ঘৰত থাকিলে হৰু হৰকে মায়ে মই দুজনে কুৰচুৰ মাৰি কিবা কিবি চাফ চিকুণ কৰি থাকোঁ কিন্তু এতিয়া সময় নাই নহয় থকা নাই ঘৰত আজি আহিছোঁ বাইদেউগৰাকীয়ে ভাত বনোৱাৰ কাৰণে দুজনে সেয়া কামতে ধৰিছোঁ ফুলনিখন মানে ইমান বন গজে মায়ে অকলে অকলে বৰ কষ্ট পায় মই নহ'লে চিকুণাওঁতে সেইকাৰণে মায়ে বোলে এনেকুৱা কৰোঁ নেকি মই বোলো অঁ ভালেই কথা চিমেণ্টৰ বস্তাবোৰ ইমান আছে ইমান বেছি আছে এনেহে পৰি থাকিব গোটেইবোৰ আনি পাৰি দিছোঁ আৰু আমাৰ ঘৰটো পিছত নতুন ঘৰটো যে নতুন ঘৰটো পিছফালে ইমান বন গজে এওঁ মানে সময় নাপায় এওঁক মই কেতিয়াবাই কৈছিলোঁ আচলতে হেৰি কৰিবৰ কাৰণে এইখিনি পৰাৰ কাৰণে কিন্তু তেওঁ সময় মিলাব পৰা নাই কাৰণে পৰা নাছিলে আজি মই পাৰি দিলোঁ লগতে সেইটো কামো হৈ গ'ল ঘৰৰ কামবোৰ কৰি আচলতে ভাল লাগে ঘৰত আহিলে ঘৰৰ কাম কৰিবলৈ পালে ভাল লাগে কেতিয়াবা বাইদেউগৰাকী সদায় নাথাকে কেতিয়াবা কেতিয়াবা মতা হয় আচলতে বাইদেউগৰাকীক কিন্তু বাইদেউ নাথাকিলে ৰন্ধা বঢ়াত বহুত সময় গুচি যায় সেইকাৰণে সময় নাপাওঁ আজি বাইদেউগৰাকীয়ে ৰন্ধা বঢ়া কৰিবলৈ লোৱাৰ কাৰণে হেৰিয়ে কৰিলোঁ মই এইখিনি কাম মায়ে মই কৰিবলৈ সুবিধা অকণ পালোঁ সেইকাৰণে কৰিলোঁ বতৰটো বৰ এটা ভাল নহয় এইবাৰ ঘৰত ইমান অমিতা পুলি হৈছে চব মতা ফুল ফুলিছে সেই চাওকচোন এয়া কেনেকৈ পাৰিলোঁ তাৰপৰা ইয়ালৈকে একদম ধুনীয়াকৈ পাৰি দিলোঁ এতিয়া অন্ততঃ বন চিকুণতে ইমান বেছি কষ্ট নহ'ব আপোনালোকেও দিবচোন বন নগজে মানে চিমেণ্টৰ বস্তাটো এনেকৈ পাৰি দিলে প্লাষ্টিক হয় যে এনেকৈ বন নগজে বৰ ধুনীয়াকৈ পাৰি দিলোঁ বতাহ আহিলে উৰি যায় নেকি শিল এটা দিব লাগিছিল নেকি ইটা শিল তেনেকুৱা গধুৰ কিবা মাক সুধিলোঁ অ' মা মা মায়ে এইবোৰ কুৰচু মাৰি আছে আৰু চাউল আনিছে সমবায় দোকান আছে বুলি যে কৈ থাকোঁ আপোনালোকক চাউল আনিছে সেইবোৰ চাউলৰ দোকানবোৰ চাউলবোৰ দোকানত নমাই আছে ফুলনিখনতো বৰ ধুনীয়াকৈ পাৰি দিলোঁ তাতে ফুল ছিঙিবলৈ যাবলৈ অসুবিধা নেমু চেমু আছে কুঁহিয়াৰ আছে কেতিয়াবা হঠাৎ যাবলৈ অসুবিধা ইমান বেছি বন গজে আজি এনেকুৱা কৰি দিলোঁ মায়ে কেইটামান লাইও দি থৈছে কাৰ্টুনতে লাও লাই কিবা কিবি এইখিনি আকৌ কোৰ মাৰি কিবা এটা কৰিলে কিবা লাগি আছে অথ দিবা কাম কৰিয়ে আছে কৰিয়ে আছে অ'বা তোমাৰ ভাগৰ লগা নাই লাগিবতোন মইতো গা পা ধুই অলপমান শুই দিলোঁ ফুল এজোপা চাং দিলোঁ অঁ তাৰপিছত ফুলৰ ডাল কেইটামান পচালোঁ ৰুলোঁ আকৌ এতিয়া এই পদুলা দি থৈছিলোঁ কাৰ্টুন এটাত মায়ে অকলে কোনফালে কি কৰিব ঘৰে দুৱাৰে আজি অলপ সময় পাইছোঁ তাতে লাগি আছোঁ এতিয়া আকৌ পদুনাখিনি উঠালি পুৰণাখিনি নতুন পদুনা ৰুলোঁ ফুল ৰুলোঁ নতুন ভালে কেইডাল এতিয়া এইখিনি কি পদুনাডালত দি শুকান গোবৰ পেলোৱা জেগা এটা আছে মানে আমাৰ এইবোৰ শুকাই আছে তাৰপিছতে এইবোৰ ঠিক কৰোঁ শুকান গোবৰ দি পদুনাকেইডাল ৰুওঁ গোবৰ দিছা নেকি গোবৰ দিবা শুকান গোবৰ দি দিম মাটিবোৰ টান হৈ গ'ল পানী নাই যে শুকাই গৈছে মাটিটো ইমান ডাঙৰ প্ৰকাণ্ড ৰ'দ বায়ে দিনটো কাম কৰি আছে সেইকেইটা হাঁহকেইটা চাবা ঠিক আছে ডাঙৰ হৈ গ'ল হাঁহকেইটা আহা বুলি মাতিলে আহি যায় এইটো অকলশৰে থাকে যে অকলশৰে ই লগ ভাল নাপায় চাগে দুই চাৰি ছয় সাত আঠ আমি এইটো শামুক দেখাই নাছিলো মই এয়া দেউতাই ভাত খালে দেউতাই ভাত খাই মেলি ৰেডি
Bukan gosor pasti ya, ini juga di depan kita sudah lah harbor. Oh. Mau dia ke mana-mana pasti. Oh. Mati sih le. Goisu. Udah lari lagi. Ita rui di mana ini? Rui di mana? Oh. আজৰি হৈ ভাত পানী খালো খাই লৈ ইমান বেছি ভাগৰ লাগিছে আজি মোৰ বহুত দিনৰ মোৰ অলপ কাম কৰি দিলোঁ যে ভাগৰ লাগিলে ভাত খালো মাংস হাঁহৰ মাংস দি হাঁহৰ মাংস মায়েও খায় বেলেগ মাংস একো নাখায় বহুত দিনৰ পৰা কৈ আছিলে মায়ে হাঁহৰ মাংস খাম খাম বুলি সেইকাৰণে হাঁহৰ মাংস দি ভিডিঅ' কৰা নহ'ল আৰু বনোৱাটো ভিডিঅ' কৰা নহ'ল আমাৰ বাইদেউগৰাকে বহুত ধুনীয়া টেষ্টি বনায় ৰন্ধাত মানে তেওঁৰ নাম আছে আৰু বিৰাট ধুনীয়া হৈছিল বাকীটা খালোঁ অকণমান ৰেষ্ট ল'ব পাম নেকি 15 মিনিটমান ৰেষ্ট লওঁ 4টা বজাত ওলাই যাবই লাগিব 3টা বাজিলে আজি 2টা শ্ব' দিছে সোনকালে 5:30টাতে দিছে গতিকে পাবগৈ লাগিব ইয়াৰ পৰা যাওঁতে 45 মিনিটমান লাগিব অকণমান শুই লওঁ আৰু আজিলৈ ইমানতে ভিডিঅ'টো সামৰি দিওঁ বাই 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 আকৌ এটা বেলেগ ভিডিঅ'ত লগ পাম আপোনালোকক বাই বাই